আৰম্ভ কৰিছে দ্ৰুত সংবাদ নিৰ্বাচনৰ প্ৰতিদ্বন্দ্বিতা কৰিব পাৰিব নবকুমাৰ হৰণীয়া গুৱাহাটী উচ্চ ন্যায়ালয়ৰ হৰণীয়া পক্ষ দিলে ৰায় জাতিগত প্ৰমাণপত্ৰক লৈ প্ৰশ্ন উত্থাপন হৈছিল কোকৰাঝৰ পৰা নবকুমাৰ হৰণীয়া খেলিব পাৰিব নিৰ্বাচন ডিমা হাছৰ ফোপা ধৰা সন্দেহত সহায় মহিলা গলপথ আক্ৰমণ এডাল উন্মত্তৰ মুমূৰ্ষ অৱস্থাত চিকিৎসালয়ত ভৰ্তি নেপালৰ পৰা অহা মহিলাক আক্ৰমণত আহত কেইবাজনো আৰক্ষী কনিষ্টেবল চাৰি মহিলাসহ সাত অভিযুক্ত গ্ৰেপ্তাৰ আৰক্ষী চৰাইদেউৰ অভয়পুৰ সংৰক্ষিত বনাঞ্চলত নগা দুৰ্বৃত্তৰ গুলীচালনা নগাৰ গুলীত আহত এজন লোক হস্তনিৰ্মিত বন্দুকেৰে আক্ৰমণ নগা দুৰ্বৃত্তৰ আহত লোকজনক উন্নত চিকিৎসাৰ বাবে এইমছলৈ প্ৰেৰণ নিৰ্বাচনমুখৰ ৰাজ্যত ইউ পি পি এল কৰ্মীৰ টকাৰ বাহাদুৰ এপইচা আৰু দুৰ্নীতি নকৰোঁ বুলি শপত লোৱা প্ৰমোদ বড়োৰ ইউ পি পি এল কৰ্মীয়ে শুলে টকাৰ বিচনাত ছচিয়েল মিডিয়াত ভৈৰাগুৰি ভি চি ডি চিৰ অধ্যক্ষ ভাইৰেল বেঞ্জামিন বসুমতাৰীৰ অদ্ভুত ফটো বকুৰ হাঁহিমন হাতী মানুহৰ সংঘাত কেমেৰাত বন্দী হ'ল এগৰাকী মহিলাক হাতী আক্ৰমণ কৰিবলৈ খেদি যোৱাৰ ভয়ংকৰ দৃশ্য কথম্পি ৰক্ষা পৰি মহিলাগৰাকীক বচাবলৈ যোৱা এজন যুৱক মৰাণ খেলমাটিৰ পৰা সন্ধানহীন হোৱা চাৰি কিশোৰীক মৰিয়নীৰ উদ্ধাৰ মৰিয়নী ৰেল আৰক্ষীৰ সহযোগত মৰাণ আৰক্ষীয়ে উদ্ধাৰ কৰিছে চাৰি কিশোৰীক ফাকুৱাৰ দিনটোতে অতি ৰহস্যজনকভাৱে খেলি থকা অৱস্থাত সন্ধানহীন হৈছিল খটখটি খেলমাটি গাঁৱৰ চাৰি কিশোৰী আজি প্ৰথম পৰ্যায়ৰ মনোনয়ন পত্ৰ দাখিলৰ অন্তিমটো দিন মনোনয়ন দাখিল কৰিব কেইবাগৰাকীও হেভি ৱেট প্ৰাৰ্থীয়ে 19 এপ্ৰিলত ৰাজ্যত অনুষ্ঠিত হ'ব প্ৰথম পৰ্যায়ৰ নিৰ্বাচন গোলাঘাটত উপস্থিত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কাজিৰঙাৰ বিজেপি প্ৰাৰ্থী কামাখ্যা প্ৰসাদ তাছাৰ মনোনয়ন পৰ্বত অংশগ্ৰহণ মুখ্যমন্ত্ৰী যোৰহাটত বিজেপিৰ তপন গগৈ কাজিৰঙাৰ কামাখ্যা প্ৰসাদ তাছা আৰু শোণিতপুৰত ৰঞ্জিত দত্তৰ মনোনয়ন কামাখ্যা প্ৰসাদ তাছা তপন গগৈ সংগ দিব মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই অন্যান্য দলৰ প্ৰাৰ্থীসকলেও দিব মনোনয়ন গোলাঘাটৰ আঠখেলীয়া নামঘৰত আশীষ ল'লে কামাখ্যা প্ৰসাদ তাছাই বিজেপিৰ প্ৰাৰ্থীগৰাকীক সংগ দিয়ে বিত্তমন্ত্ৰী অজন্তা নেওগৰ লগতে দলীয় নেতাকৰ্মীয়ে মনোনয়নৰ পূৰ্বে গোলাঘাট খেলপথাৰৰ পৰা বিশাল সমদল লক্ষীপুৰত মনোনয়ন কংগ্ৰেছ প্ৰাৰ্থী উদয় শংকৰ হাজৰিকাৰ শোণিতপুৰৰ আপৰ প্ৰাৰ্থী ঋষিৰাজ কণ্ডিনৰো মনোনয়ন পত্ৰ মনোনয়ন পৰ্বত শক্তি প্ৰদৰ্শনৰ বাবে নিৰ্বাচিত প্ৰাৰ্থী মনোনয়ন পত্ৰ দাখিলৰ পূৰ্বে তেজপুৰৰ গণেশ মন্দিৰত উপস্থিত হৈ আশীষ গ্ৰহণ কৰে আপৰ প্ৰাৰ্থীগৰাকীয়ে ঋষিৰাজ কণ্ডিনক সংগ দি আপৰ ৰাজ্যিক সভাপতি ভৱেন চৌধুৰীয়ে প্ৰথম পৰ্যায়ৰ নিৰ্বাচনৰ বাবে ৰাজ্যত মংগলবাৰলৈ 11 গৰাকী প্ৰাৰ্থীয়ে দাখিল কৰিলে মনোনয়ন পত্ৰ ডিব্ৰুগড়ত বিজেপিৰ সৰ্বানন্দ সোণোৱাল অজাপৰ লুৰিজ্যোতি গগৈ যোৰহাটত তপন গগৈ কংগ্ৰেছৰ গৌৰৱ গগৈৰ মনোনয়ন লক্ষীমপুৰত মনোনয়ন প্ৰদান বৰুৱাৰ কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য 2,83,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য 1,61,00,000 টকা শিৱসাগৰ টুংগত বিজেপিৰ নিৰ্বাচনী প্ৰচাৰ ডিমৌ বিধানসভা সমষ্টিৰ চাহ বাগিচা অঞ্চলসমূহতো বিজেপিয়ে চলাইছে নিৰ্বাচনী প্ৰচাৰ অসম চাহ নিগমৰ উপাধ্যক্ষ শিৱভদ্ৰৰ নেতৃত্বত ৰাজমাইৰ চাহ শ্ৰমিকসকলৰ ঘৰে ঘৰে গৈ তপন কুমাৰ গগৈ হৈ প্ৰচাৰ বিজেপি কৰ্মীসকলৰ মুখ্যমন্ত্ৰী উভতি ধৰিলে শোণিতপুৰৰ কংগ্ৰেছ প্ৰাৰ্থী প্ৰেমলাল গঞ্জুৱে তেওঁ মুখ্যমন্ত্ৰীৰ কিনা বেচা সম্পত্তি নহয় বুলি কটাক্ষ কংগ্ৰেছৰ পৰা 20 বছৰে প্ৰাৰ্থিত্ব নোপোৱাৰ পিছতো দল এৰি যোৱা নাছিলো বুলি প্ৰতিক্ৰিয়া প্ৰকাশ কৰিছে প্ৰেমলাল গঞ্জুৱে বাক্সাত কংগ্ৰেছ দলৰ প্ৰাৰ্থী গৰ্জন মুছাহাৰীৰ নিৰ্বাচনী প্ৰচাৰ চীন দেশৰ বা দৰে কোকৰাঝাৰ সমষ্টিত উন্নয়নৰ প্ৰতিশ্ৰুতিৰে সমষ্টিৰ উলিয়াই গলিয়ে নিৰ্বাচনী প্ৰচাৰত ব্যস্ত গৰ্জন মুছাহাৰী বি পি এফ আৰু কংগ্ৰেছৰ সমালোচনা গৰ্জন মুছাহাৰীৰ পশ্চিমবংগৰ ৰাজনীতিত বিজেপিৰ আন এক ব্ৰহ্মাস্ত্ৰ বহিৰহাট লোকসভা সমষ্টিত সন্দেহ খালীৰ ভুক্তভোগী মহিলাক প্ৰাৰ্থিত ৰেখা পাত্ৰ নামৰ মহিলাগৰাকীৰ সৈতে টেলিফোনিক বাৰ্তালাপ প্ৰধানমন্ত্ৰী মোদীৰ নাগপুৰ লোকসভা সমষ্টিৰ পৰা মনোনয়ন কেন্দ্ৰীয় মন্ত্ৰী তথা বিজেপিৰ প্ৰাৰ্থী নীতিন গাডকাৰীৰ মনোনয়নৰ পূৰ্বে মন্দিৰত প্ৰাৰ্থনা নীতিন গাডকাৰীৰ নীতিন গাডকাৰী সংঘত বিজেপিৰ কেইবাগৰাকীও শীৰ্ষ নেতা ফাকুৰিয়া কেন্দ্ৰ কৰি বাক্সাৰ 2 নং গুৰেশ্বৰত প্ৰচণ্ড মাৰপিট যুৱকৰ দলৰ বিৰুদ্ধে গাঁওবুঢ়াক মাৰপিট কৰাৰ অভিযোগ গুৰুতৰভাৱে আহত লোকজনক চিকিৎসালয়ত ভৰ্তি বিহাৰ দানাপুৰত চলন্ত ৰেলত জুই লোকমান্য তিলক এক্সপ্ৰেছত এটা ডবাত অগ্নিকাণ্ডৰ সূত্ৰপাত শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত সৌভাগ্যক্ৰমে অগ্নিকাণ্ডত হতাহত নহ'ল কোনো যাত্ৰী অগ্নিনিৰ্বাপক বাহিনী আৰু ৰেল লাইনৰ আৰক্ষীৰ তৎপৰতাত জুই নিৰ্বাপন ৰঙীয়াত অঘটন আছামী কঢ়িয়াই অনা আৰক্ষীৰ বাহন দুৰ্ঘটনাগ্ৰস্ত সৌভাগ্যক্ৰমে ৰক্ষা পৰিল আছামীসহ আৰক্ষী জোৱান আৰক্ষীৰ বাহনখনৰ চালকে সুৰাপান কৰি ঘটনা সংঘটিত কৰাৰ অভিযোগ ৰাইজৰ গোৱালপাৰা ড্ৰাগছ বিৰোধী অভিযানত জব্দ প্ৰায় 5,00,000 টকা মূল্যৰ হেৰইন 5,00,000 টকাৰ হেৰইনসহ আৰক্ষী জালত পৰিছে হজৰত আলী নামৰ সৰবৰাহকাৰীটো এখন বাইকত হেৰইনখিনি আনি থকা অৱস্থাতে আৰক্ষী আটক কৰিছে সৰবৰাহকাৰীটো গহপুৰত বিহুৰ কৰ্মশালা গহপুৰ আঞ্চলিক ছাত্ৰ সন্থাৰ উদ্যোগত জোনবাই বিহু দলৰ তত্বাৱধানত বিহু কৰ্মশালা ৰঙালী বিহুৰ উৰুকা দিনলৈকে চলিব এই কৰ্মশালা শতাধিক নাচনী ঢুলীয়া অংশ লৈছে বিহু কৰ্মশালা
Tamulpur Jilar Antargata Guresorar Gormur at Tinidinia Bornadhya Karjasuchir Unashati Sankhyak Sri Sri Radha Krishnar Dol Jatra Utsav Udyapon Kora Hoy 24 25 aru 26 Marchot Tinidinia Koi Bornadhya Karjasuchire Dol Jatra Utsav Mohanogori Borbarit Bhoyankar Pot Durghotona Tibrabege Truckor Khunda Titate Mrityu Hoise Bike Arohi Durghotona Sanghotito Koriye Polayon Korise Truck Chaloke Borbari Magazineot Sanghotito Hoise Pot Durghotona Nihoto Bike Arohi Jon Tonglar Jitu Kolita We covered a beauty reverse on Kilibul Hazu Protect Congress of Hobby Bupen Borat, who has a subis of Himanta Piso former beauty and reverse on Keller Mon Borat, Dole Urumuti, a subis of Mukamati Bidu take Kilimbuli Hong Batman to Margot Pule, Protect Congress of Hobby Boraki. Gorabugurbabe, Congressor Azir Dutrahose, Kibohagor, Ibis Kron, Montri, Pius Hazurikar, Petri Torugo, Gorugo, Rasnitilo, and Arbabe Hong Kong Congress, Rasnitilo, Gorobo, Donahatan, Congressor Yokosan, Hulhatan Bully, Montebo, Korea, Montri Borat. Montreal Hazarikar Pisot Ibar Guru Gogo Gakramon, Montreal John Tomalaburwar, Guru Gogo Razotic Gibone, Congress on Hong Kong, Korabli Montebo, Montreal John Tomalaburwar, Bonghobarabe, Congress or Eobosta, Guru Gogo Perasute, Razitia and Hokorisabuli, Kotako Guru Gogo Hodonor, Muziat, Ingrazi, Hakonoko, Tikno, Homalasuna, John Tomalaburwar, London, American Ranhoni, Driver, Ingrazikoi, Ingrazi Kuamane, Yani Nohobili, Guru Gogo Kotako, Montreal John Tomalaburwar. We covered Himanta Biswa Sarma, Chileans, Rokibul Hussein, or Ponsazon, Himanta Biswa Sarma, Rokibul, Glora Bonware, Dile Pratapan, Bortaman Bizepia, Guru Gokur, Santuke, Bakazan, the Kabulu Kotakore, Rokibul Hussein. Okil Gogoy, Mongolia, Okila Zaki, Homorton Devot, Terry, Porazabuli, Montebo, Montreal, John Tamalabur, Okila Homorton, Guru Gogoy, Ruin Duty Gogor, Joy, Homhav Nohobuli, Montebo, Montreal, John Tamalabur. Ruin Duty Gogoy, or Guru Gogoy, Rasnotik, Habet Hong Kong, Korebul, Prosar, Namise, Okil Gogoy. Dui Gogoy Porazo Hule, Okil Gogoy, was on it Rastati Gobichatron for the Kisabuli Montevacuse, John Tamalaburwai. Lukahman Ribosan Babe, a Homer Soy Homosit Pratita Gukonakurile, Rastio Ulema, Councile, Malbre Dolto Homapati, Molana, Ubaidur Rahman, Usemia, Guati, Noga, Kurimgo, Ziburi, Dorang, Udalguri, or Borbata Homosit Pratita Gukonakurse. সংখ্যালঘু ন্যায় প্রদানৰ এজেন্ডা লৈ ৰাষ্ট্ৰীয় উলেমা কাউন্সিলে নিৰ্বাচনত অৱতীৰ্ণ হ'ব বুলি ঘোষণা কৰিছে এআইইউডিএফ আৰু কংগ্ৰেছে মুছলমানৰ নামত ৰাজনীতি কৰাৰ অভিযোগ উলেমা কাউন্সিলৰ গুছাইগাঁওৰ আমিনকাটা উছাতাৰিত জেজেএম ঠিকাদাৰ ময়মতালি ঠিকাদাৰ জহিৰুল ইসলাম মণ্ডলৰ হঠকাৰী সিদ্ধান্তই বিপদত পেলাইছে বহু কেটা পৰিয়ালক গৰাকীৰ অনুমতি অবিহনে ঘৰ ৰাজহুৱা কবৰস্থান খেতি পথাৰৰ ওপৰৰে টানিলে 11000 ভল্টৰ বিদ্যুৎ পৰিবাহিতা Dolgar AIUDF Bidhak Mozibur Rahman Bidhya Kongot Okni Horma Hul Ejon Party. Dorang Udalgui Lukova Homosi, Congress Party, Mata Brasbong Kira Hongkat, AIUDF Bidhak Mozibur Rahmanor. Homosi to Mata Brasbong Kir Pratita Pratahara Zon Warbabe, Bidhakuraki Bidhya Kibita Proga. Borbata Lukova Homosi Rogopo BJP, Mitros Drop Party, Pony Bukonsort, Ray Solace, Nibasoni Posar, Mongolbari Boromar, Kothalbari, Dol Mohutsabot, Bukosid Hui Riser, Hote Monbini Mokori, Mitros Drop Party Kuraki. এবাৰো এনডিএ চৰকাৰ হ'ব বুলি মন্তব্য কৰি তেওঁৰ কোনো প্ৰতিজ্ঞনি নাই বুলি প্ৰকাশ কৰিছে ফনি কনসালটৰে আনহাতে নিৰ্দলীয় প্ৰাৰ্থী দুলু আহমেদ কণ্ঠপতো মন প্ৰদান কৰি আজিকালি ভোটাৰ ৰাইজে কোনো কাৰণতে নিৰ্দলীয় প্ৰাৰ্থীক ভোট নিদিয়ে বুলি মন্তব্য কৰিছে চৌধুৰীয়ে দোলগোবিন্দ মন্দিৰত উপস্থিত হয় গুৱাহাটী লোকসভা সমষ্টিৰ বিজেপি প্ৰাৰ্থী বিজুলী কলিতা মেধি মঙলবাৰে দোলগোবিন্দৰ শ্ৰীচৰণত সেৱালৈ উত্তৰ গুৱাহাটীত নিৰ্বাচনী প্ৰচাৰ চলালে বিজেপি প্ৰাৰ্থী বাক্সাৰ হাউদৰ ভিতা দুই শতাধিক কংগ্ৰেছ কমিটি তৃণমূল Congressor Zugdan, Kokrajhar Homosit Party, Guri Hongkor, Horonia, Opposite Dalton Zugdan, Kurse, Congress Commissioner. Ebar Pomod Borok, Tibro Homalusna, BPA Prothan Hagrama Mohilari, BPA Prothan Mohilari, Hutorbosore, BTC Sorkar, Solai Gikam, Kuribon, Warile, Kia Pomod Borwe, Sariposorte, Kuri, Kalebuli Kotakokore. Visipinata Pubonasor, Kurita, Tibro Kotako, Mongolo, Lukova Homosit, Congress Dollar Party, Matabras Bonki. Lukova Nirbason of Palapal Kondrabot, Bubonasor Kulitar, Montebo, Ebari, Hotu Nirbason, Zin Nirbasonot, BJP Hokotan Hoy Joyla Kuribo. Congress of Takuta Matabras Bonki, Bubonasor Kulita, Tikot, Podan Kurabuli, Montebo Korset, our protector, Bubonasor Kulita Koi, Moinize, Congress Dollar of Mahotiasi, Yamuk Tikot, Distillated Duty or Moin, Polak Lusubuli, Kotako, Bubonasor Kulitar. Oriol Kendi Razitir Karone, Congress K. Jose, Fale Rahul Gandhi of Homon Gurub Gogoi. Gorob Gogoi, Petri Turun Gogoi, Tiakuzurko, Razitit Probe Korwabe, Porabati Homon Hangun Arm, who visit Congressot, E. Montebo, Komol Probit have begun to Kulitar. Punit Prohomos in Nidolia Prati, Prodip Hungary, Monon Potronakil, Aunt Lag Put Labere, Hokotan Hojoil, and Portabi, Nidolia Prati, Rakil, Malbara Gila, Pacto Kajala, Tiakomotoko, Lokotu, Dakil Kurile, Monon.
Congress of Kotako with her Korimudin Borbuyar, Congress BJP Mukamantri, Bhupen Bora, Solaya Assembly Koi with her Korimudin Borbuyai, Logotem with Kamantri, Bissaran Horoni, Bhupen Bora, Putti to Homo City Party, Procapur Assembly of Bizu, AIUDFR with her Kuaki. Reversal Pisote, Bhupen Bora, Bizipil, Jabobili with her Korimudin Borbuyar, Montebo. Product Congress of Hobby, Bhupen Bora, BJP Jugdan Kora, Din Baru, Tik, Huya Assembly, Montebo Kurise, AIUDFR with her Kuaki. নৰা উদালগুৰি লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী দিলীপ ফৈকিয়াই আয়োজন কৰিছে পদ্মা পূজাৰ শ্ৰী শ্ৰী ললিতা সহস্ৰ অৰ্চন পূজা ভাগ 1000 পদুম ফুলৰ পূজাৰে নিৰ্বাচনী প্ৰচাৰৰ শুভাৰম্ভ কৰিছে বিজেপিৰ প্ৰাৰ্থী গৰাকী তৰুণ গগৈ দিনৰ অসমৰ আৰম্ভ হৈছে বংশবাদৰ ৰাজনীতি ভাৰতীয় ৰাজনীতিত বংশবাদ কংগ্ৰেছ দলে আৰম্ভ কৰিছে বুলি মন্তব্য কৰিছে মন্ত্ৰী জয়ন্ত মলপৰৱাই কংগ্ৰেছ দলৰ বংশবাদ আৰম্ভ হোৱাৰ পৰা দলটোৰ অধঃপতন হবলৈ ধৰিছে বুলি মন্তব্য কৰিছে মন্ত্ৰী গৰাকী গৌৰৱ গগৰ মনোনয়ন পত্ৰ দাখিলৰ পিছতে জৰহাটত বিজেপিৰ শক্তি প্ৰদৰ্শন জৰহাট নগৰত অসম প্ৰদেশ যুৱ মৰ্চাৰ সভাপতি কিন্ধাংকু অংকুৰ বৰুৱাৰ উদ্যোগত উলিওৱা এই বাইক ৰেলীত উপস্থিত থাকে মন্ত্ৰী পীয়ুষ হাজৰিকা মণিপুৰত পুনৰ উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীয়ে চলোৱা অভিযানত মণিপুৰৰ প্ৰত্যন্ত অঞ্চলৰ পৰা উদ্ধাৰ হৈছে বৃহৎ পৰিমাণৰ অস্ত্ৰ শস্ত্ৰ নিৰাপত্তা বাহিনীৰ অভিযানৰ ভিতৰুৱা অঞ্চলৰ পৰা উদ্ধাৰ কৰা হৈছে সামগ্ৰী মহানগৰী কাহিলিপাৰ আদৰ্শপুৰৰ চুৰৰ লুটপাত হিমাদ্ৰী শেখৰ দত্ত নামৰ লোকজনৰ ঘৰ চুৰিয়াই চলালে লুটপাত চুৰি কাণ্ডৰ দৃশ্য বন্দী হৈছে চিচি কেমেৰা ঘটনা ন্যায় বিচাৰি আৰক্ষীক কাষ চাপিছে ভুক্তভোগী পৰিয়াল গুৱাহাটীৰ আৰক্ষীৰ জালত কুখ্যাত মাটিৰ দালাল মনোজ খাকলাৰী বশিষ্ঠ আৰক্ষী আটক কৰিছে মনোজ খাকলাৰীক দক্ষিণ গাঁৱৰ এঘৰৰ মাটিৰ নামত দালালীৰ অভিযোগ গৃহস্থক ভয় ভাবুকিৰে ঘৰ খালি কৰোৱাৰ অভিযোগ বশিষ্ঠ হাতীগাঁও থানাত মনোজৰ বিৰুদ্ধে ৰুজু হৈছিল গোচৰ জখলাবন্ধা থানার লকাপত আসামির আত্মহত্যা লকাপত মৃত্যু হওয়া আসামিজন রাজুনাথ কম্বলরে সিপ লো আত্মহত্যা রাজুনাথর শুক্রবারে জখলাবন্ধা আরক্ষীয়ে সিমেন্ট ভর্তি ট্রাক চালকক হত্যা করে বাহনখন হাইজেক করার অপরাধত গ্রেপ্তার করেছিল রাজুক বাইহাটা চারিআলিত মৃতদেহ উদ্ধার বাইহাটা চারিআলি থানার অন্তর্গত মুক্তাপুরত কৃষ্ণ মন্দিরের সমীপর পথর দাঁতিত উদ্ধার করা হয়েছে মৃতদেহটো মৃতদেহটো জটিয়া ভাঙরার সন্ন্যাসী হাতর কিশোর দাসর বলে জানিব পৰা গৈছে কামৰূপৰ গন্ধমূৰ ভেলামাৰী পথাৰ চোৰাৰ অভিযান পথাৰ থকা জলসিঞ্চন বিভাগৰ চাৰিটাকৈ পানী যোগান আঁচনিৰ পৰা চোৰে উঠাই নিলে চোলাৰ প্লেট আৰু তাঁৰ এই চুৰিকাণ্ডৰ পিছতে পথাৰখন স্তব্ধ হৈ পৰিছে পানী যোগান ঘটনা সন্দৰ্ভত শুৱালকুছি আৰক্ষী থানাত এজাহাৰ দাখিল নৱগাঁৱৰ মদাৰতুলী কমলা মন্দিৰত ড্ৰাগছৰ বিৰুদ্ধে চলিল অভিযান অভিযানত তিনিটাকৈ ড্ৰাগছ সৰবৰাহকাৰী গ্ৰেপ্তাৰ ৰিটৰ সৰবৰাহকেইটাৰ পৰা বিশটাকৈ হেৰইন ভৰ্তি কণ্টেইনাৰ তিনিটা মোবাইল এখন স্কুটি আৰু নগদ 13,000 টকা জব্দ কৰা হৈছে দক্ষিণ কামৰূপৰ গৰৈমাৰী মহিমাৰীত উত্তেজনা হানিফ আলী নামৰ হত্যাকাৰী ঘৰ দুৱাৰ জ্বলাই ভাঙি ছিঙি ধ্বংস কৰিলে উত্তেজিত ৰাইজে সোমবাৰে এক পৰিয়াল কেন্দ্ৰীয় সংঘৰ্ষত আব্দুল ছাতাৰৰ দুই পুত্ৰ সন্তানক হানিফে হত্যা কৰাৰ অভিযোগ উত্থাপন হৈছে অৰুণোদয় আঁচনিৰ ধন উলিয়াবলৈ গৈ সন্ধানহীন কামৰূপ নলবাৰী সীমান্তৰ এগৰাকী মহিলা বিগত 7 মাহে কোনো সন্ধান নাই বুৰবুৰী গাঁৱৰ দীপালী লহকৰ নামৰ মহিলাগৰাকীৰ ঘগ্ৰাপাৰা আৰক্ষী থানাত এজাহাৰ ৰাখিলৰ পিছতো আৰক্ষীয়ে সন্ধান উলিয়াব নোৱাৰিলে মহিলাগৰাকীৰ দুলুৱা মিন্দৰ বিৰুদ্ধে বৰপেটা ৰোড আৰক্ষী থানাত এজাহাৰ দাখিল জনপ্ৰতিনিধি গৰু ছাগলীৰ লগত তুলনা কৰা মন্তব্যক লৈ হিন্দু সুৰক্ষা সেনাই দাখিল কৰিছে এজাহাৰ শীঘ্ৰে দুলুৱা মিন্দক গ্ৰেপ্তাৰ কৰিবলৈ নিৰ্বাচন আয়োগক দাবী জনাইছে হিন্দু সুৰক্ষা সেনাই কংগ্ৰেছত পুনৰ মুখ্যম আঘাত তিনিচুকীয়া জিলা কংগ্ৰেছৰ সভাপতি প্ৰণৱ বৰুৱাৰ পদত্যাগ এ পি চি চিৰ প্ৰাক্তন সাধাৰণ সম্পাদক বীৰেণ সিং নেওগৰো পদত্যাগ জ্যেষ্ঠ কংগ্ৰেছ নেতা মহেশ মৰাণ আৰু টমাছ বৰুৱাৰো কংগ্ৰেছ দল ত্যাগ এ পি চি চিৰ সভাপতি ভূপেন বৰালৈ পদত্যাগ পত্ৰ প্ৰেৰণ ষ্টাৰ কেম্পেইনাৰে নহয় এইবাৰ বিজেপিয়ে তৃণমূল পৰ্যায়ত ঘৰে ঘৰে গৈ আৰম্ভ কৰিছে প্ৰচাৰ বিশ্বনাথ বিধানসভা সমষ্টিৰ অন্তৰ্গত বুঢ়ীগাং পঞ্চায়তত ৰাইজৰ ঘৰে ঘৰে গৈ বিজেপিৰ প্ৰাৰ্থী ৰঞ্জিত দত্তৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলালে বিধায়ক প্ৰমোদ বৰঠাকুৰে ধৰ্মনগৰ ছোৱালী হাইস্কুলত দুদিনীয়াকৈ আৰম্ভ হৈছে নিৰ্বাচনী সম্পৰ্কীয় বিশেষ প্ৰশিক্ষণ মঙলবাৰে আৰম্ভ কৰা এই প্ৰশিক্ষণ কাৰ্যসূচীত ৰাজ্যখনৰ নিৰ্বাচনী দায়িত্বত থকা চৰকাৰী কৰ্মচাৰীসকলে অংশগ্ৰহণ কৰে গোৱালপাৰা ধূপধৰাত 4-লেনযুক্ত আৰক্ষী ৰাষ্ট্ৰীয় ঘাইপথ নিৰ্মাণত বৃহৎ অনিয়ম নিৰ্মাণৰ এদিনৰ পিছতে নৰ্দমাৰ শ্লেপ খহি পৰাত গুৰুতৰভাৱে আহত হৈছে শ্ৰমিক শ্লেপ নিৰ্মাণত নিম্নমানৰ সামগ্ৰী ব্যৱহাৰৰ অভিযোগ ৰাইজৰ গোৱালপাৰাৰ নৰনাৰায়ণ সেতুত ভয়ংকৰ পথ দুৰ্ঘটনা এখন বাছ আৰু ডাম্পাৰৰ মুখামুখি সংঘৰ্ষ এই দুৰ্ঘটনাত বহুকেইজন যাত্ৰী আহত হয় আহতসকলক গোৱালপাৰা অসামৰিক চিকিৎসালয়ত ভৰ্তি কৰা হৈছে ধেমাজিৰ গহপুৰীয়া গাঁৱত নিশা এখন ব্ৰইলাৰ ফাৰ্মত পৰিল বজ্ৰপাত এই বজ্ৰপাতত জ্বলি চাৰখাৰ হৈ পৰে সমগ্ৰ ব্ৰইলাৰ ফাৰ্মখন প্ৰত্যক্ষদৰ্শীৰ কেমেৰাত বন্দী হৈছিল সমগ্ৰ দৃশ্য
মেৰাপানীত প্ৰচণ্ড ধুমুহা আৰু শিলাবৃষ্টিয়ে ক্ষতি সাধন কৰিছে 20খনকৈ গাঁৱৰ বহুকেইটা পৰিয়ালৰ ঘৰ ধুমুহা আৰু শিলাবৃষ্টিত ভাঙি টষ্টছ হৈছে বহু মূল্যৱান গছগছনি বহু খেতিয়কৰ শস্য অনিষ্ট হয় এই ধুমুহা বাক্সাৰ সুনবাৰীতে বজ্ৰপাত পৰি এগৰাকী মহিলাৰ মৃত্যু হৈছে ইয়াসমিন পাৰবিন নামৰ মহিলাগৰাকীৰ হৈছে মৃত্যু এই ঘটনাৰ মহিলাগৰাকী দুটিকৈ শিশু সংকটজনক অৱস্থাত বৰপেটা মেডিকেললৈ প্ৰেৰণ কৰা হৈছে বিশ্বকাপ ফুটবল খেলাৰ সপোন অপূৰ্ণ হোৱাৰ পথত ভাৰত পুৰুষজা ষ্টেডিয়ামত আফগানিস্তানৰ হাতত পৰাস্ত হ'ল ভাৰত দুয়ে গ'লত আফগানিস্তানৰ হাতত ভাৰতৰ আত্মসমৰ্পণ ভাৰতৰ হৈ একমাত্ৰ গ'লটো দিয়ে অধিনায়ক সুনীল ছেত্ৰীয়ে 2026 চনৰ পিছত কংগ্ৰেছ দলত নাথাকিব কোনো হিন্দু 32ৰ পিছত কংগ্ৰেছৰ পৰা আঁতৰি আহিব সকলো মুছলমান ডিব্ৰুগড়ত কংগ্ৰেছ সন্দৰ্ভত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ ভৱিষ্যতবাণী লোকসভা নিৰ্বাচনতে 26ৰ নিৰ্বাচনৰ পৰিকাঠামো নিৰ্মাণ কৰিব বিজেপিয়ে সৰ্বানন্দ সোণোৱালে মনোনয়ন দাখিলৰ পিছতে ডিব্ৰুগড়ত বিজেপিৰ যোগদান কাৰ্যসূচী কেইবাজনো পদত্যাগী কংগ্ৰেছীয়ে যোগ দিলে বিজেপিত কেইবাটাও অৰাজনৈতিক সংগঠনৰ নেতা কৰ্মীৰো যোগদান কংগ্ৰেছ প্ৰাৰ্থী গৌৰৱ গগৈৰ মুঠ সম্পত্তিৰ মূল্য হৈছে 2,25,00,000 টকা সৰ্বানন্দ সোণোৱালৰ মুঠ সম্পত্তিৰ মূল্য 3,11,20,000 লক্ষীমপুৰৰ প্ৰাৰ্থী প্ৰদান বৰুৱাৰ সম্পত্তিৰ মূল্য হৈছে 92,20,000 টকা মনোনয়ন পত্ৰ দাখিল কৰা শপতনামাত এই তথ্য প্ৰাৰ্থী কেইজনে প্ৰদান কৰিছে ৰাজ্যত পুনৰ ধাৰাসাৰ বৰষুণৰ সম্ভাৱনা 24 ঘণ্টাৰ ভিতৰত উত্তৰ পূবত হ'ব ধুমুহা বৰষুণ আঞ্চলিক বতৰ বিজ্ঞান কেন্দ্ৰৰ আগজাননী 28ৰ পৰা 29 মাৰ্চত উত্তৰ পূবৰ ভিন্ন স্থানত মজলীয়া বৰষুণৰ সম্ভাৱনা থিমছং মুকলিৰ আৰম্ভ হ'ল শ্ৰী তেজপুৰৰ শ্ৰী শ্ৰী কলীয়া গোঁসাই থানৰ দৌল উৎসৱ তেজপুৰৰ দাঁতি কাষৰীয়া থিয় আদিত অৱস্থিত ঐতিহাসিক কলীয়া গোঁসাই থানত বিহুগুৰি আৰু বাঁহবাৰী মোজাৰ ৰাইজে প্ৰতি বছৰে দৌল উৎসৱ পালন কৰি আহিছে কৃষ্ণ বন্দনাৰে মুখৰিত উত্তৰ গুৱাহাটীৰ দৌল গোবিন্দ মন্দিৰ পাঁচদিনীয়া ফল্গোৎসৱৰ তৃতীয়টো দিনত দৌল গোবিন্দ মন্দিৰত ভিৰ কৰে ভক্ত দৰ্শনাৰ্থীয়ে বহিৰাজ্যৰ দৰ্শনাৰ্থীয়েও আশীষ ল'লে দৌল গোবিন্দ মন্দিৰত ৰঙাপাৰা ৰঙৰ উৎসৱ হোলীৰ সৈতে সংগতি ৰাখি অনুষ্ঠিত হৈছে কলহ ভঙা প্ৰতিযোগিতা একাংশ যুৱক যুৱতীয়ে অংশগ্ৰহণ কৰিলে এই ব্যতিক্ৰমী কলহ ভঙা প্ৰতিযোগিতা মুখাঘাটৰ নাহৰজান কাকজান পথত সংঘটিত হৈছে হত্যাকাণ্ড 36 ঘণ্টা উকলি যোৱাৰ পিছতো হত্যাকাৰী কুংকুত্ৰ ওলোৱাত ব্যৰ্থ হ'ল আৰক্ষী যুৱ ব্যৱসায়ী ৰয়েল ৰংহাঙক হত্যা কৰি দুষ্কৃতিকাৰী শীঘ্ৰে গ্ৰেপ্তাৰ দাবী জনাইছে কাকচাংবাসীয়ে হোলীৰ আনন্দৰ মাজতে ৰহাত বিধ্বংসী অগ্নিকাণ্ড ৰহা চহৰৰ 5 নং ৱাৰ্ডৰ শংকৰজ্যোতি দেৱনাথ নামৰ লোকজনৰ ঘৰত এই অগ্নিকাণ্ড এই অগ্নিকাণ্ডত লক্ষাধিক টকাৰ সা সম্পত্তি নষ্ট হয় ঢেকিয়াজুলিৰ ৰাক্ষসমাৰীত ভয়ংকৰ অগ্নিকাণ্ড মঙলবাৰে পুৱাৰ ভাগত বজ্ৰপাতৰ ফলত হোৱা অগ্নিকাণ্ডত ৰাক্ষসমাৰী চেণ্টাৰত 5খনকৈ দোকান জ্বলি চাৰখাৰ হয় ইয়াৰে 2খন হোটেল গেলামালৰ দোকান আৰু 1খন জোতা চেণ্ডেলৰ দোকান সম্পূৰ্ণৰূপে হ'ল ভস্মীভূত ৰঙাপাৰাৰ নামনি গাঁও খেলপথাৰৰ সন্মুখেৰে সোমাই যোৱা পথছোৱা আজিলৈকে নহ'ল পকীকৰণ অতি গুৰুত্বপূৰ্ণ পথটো নিৰ্মাণ কৰিবলৈ স্থানীয় ৰাইজে বহুবাৰ চৰকাৰ তথা জনপ্ৰতিনিধিসকলক আবেদন নিবেদন কৰিছিল যদিও আজিলৈকে লাভ নকৰিলে সুফল তামাৰ হাতত হিন্দু মুছলমানৰ সম্প্ৰীতিৰ এনাজৰীডাল মজবুত কৰি কবৰ স্থানলৈ যোৱাৰ বাট নিৰ্মাণৰ দায়িত্ব ল'লে হিন্দু লোকে হিন্দু লোকে আগভাগ লৈ স্থানীয় ৰাইজে গাঁঠিৰ ধন খৰচ কৰি কবৰ স্থানলৈ যোৱাৰ বাবে তামাৰ হাতত নিৰ্মাণ কৰিলে পকী দলং দক্ষিণ কামৰূপৰ ৰঙামাটিৰ কেইবাখনো গাঁৱত বিগত কেইবা মাহো ধৰি বন্য হাতীৰ জাকে চলাইছে সন্ত্ৰাস নিশা হলে খাদ্যৰ সন্ধানত জনাঞ্চলত প্ৰৱেশ কৰিলে হাতীৰ জাকে চলাই উপদ্ৰৱ জনাঞ্চলটোৰ পৰা হাতী খেদাত ব্যৰ্থ হ'ল বন বিভাগ ৰহাৰ চাপৰমুখ বৰুৱা বালিত এটা অজগৰ উদ্ধাৰ বৰুৱা বালি এখন দলঙৰ সমীপত উদ্ধাৰ কৰা হৈছে অজগৰটো স্থানীয় লোকে প্ৰায় 10 ফুট দীঘল অজগৰটো প্ৰত্যক্ষ কৰি খবৰ দিয়ে বন বিভাগক পিছত বন বিভাগে উদ্ধাৰ কৰি নিয়ে অজগৰডাল মাজুলীৰ স্বগৃহত উপস্থিত যোৰহাটৰ ভুগদৈ নদীত প্ৰাণ হেৰুওৱা অৰ্ণৱ কলুল বৰাৰ নশ্বৰ দেহ মেধাৱী ছাত্ৰগৰাকীৰ আকস্মিক মৃত্যুত শোকস্তব্ধ মাজুলীবাসী মাজুলীৰ গড়মূৰত ঘৰ অৰ্ণৱৰ 20 ছেপ্টেম্বৰত অসমীয়া ভাষাৰ ছবি চিকাৰ আৰু 4 এপ্ৰিলত আইৰা নামৰ হিন্দী ছবিখনৰ মুক্তি লাভ মঙলবাৰে দিছপুৰ প্ৰেছ ক্লাবত এক সংবাদমেলৰ জৰিয়তে কথা ঘোষণা কৰিছে জুবিন গাৰ্গ সুৰাপায়ীসকলৰ বাবে দুখবৰ এপ্ৰিল মাহৰ পৰা বৃদ্ধি পাব সুৰাৰ দাম লাগজাৰী ৰেগুলাৰ ব্ৰেণ্ডৰ বৃদ্ধি হ'ব দাম লাগজাৰী ব্ৰেণ্ডৰ 750 মিলিলিটাৰ বটলত 170 টকালৈ বাঢ়িব দাম ৰেগুলাৰ ব্ৰেণ্ডৰ 750 মিলিলিটাৰ বটলত বাঢ়িব 130 টকাকৈ 1 এপ্ৰিল 2024ৰ পৰা নিৰ্দিষ্ট SBI ক্ৰেডিট কাৰ্ড ব্যৱহাৰকাৰীসকলে আৰু ৰেড পেমেণ্টৰ বাবে ৰিৱাৰ্ড পইণ্ট সংগ্ৰহ কৰিব নোৱাৰিব এয়া SBI কাৰ্ড হোল্ডাৰৰ বাবে ডাঙৰ আঘাত বুলি অনুমান কৰিছে বিশেষজ্ঞ মহলে
হোলীৰ আনন্দৰ মাজতে ৰাজ্য ভিন্ন প্ৰান্তত পৰে পৰা হৈ আছে কিনকিনিয়া বৰষুণ সমগ্র অসমতে আজি য়েলো এলার্ট জাৰি কৰিছে বতৰ বিজ্ঞান বিভাগে ৰাজ্য ভিন্ন প্ৰান্তত মুখলধাৰ বৰষুণৰ বজ্ৰপাত হোৱাৰ সম্ভাৱনা আছে মধ্যপ্ৰদেশৰ প্ৰাক্তন মুখ্যমন্ত্ৰী কমলনাথৰ পুত্ৰ নকুলনাথে মঙলবাৰে দাখিল কৰিলে মনোনয়ন পত্ৰ কংগ্ৰেছ নেতা নকুলনাথে মধ্যপ্ৰদেশৰ সিন্ধৱাড়া লোকসভা সমষ্টিৰ প্ৰাৰ্থী হৈ মনোনয়ন পত্ৰ দাখিল কৰিলে উত্তৰাখণ্ডৰ হৰিদ্বাৰ লোকসভা সমষ্টিৰ বিজেপিৰ প্ৰাৰ্থী ত্ৰিবেন্দ্ৰ সিং ৰাৱতে দাখিল কৰিলে মনোনয়ন মঙলবাৰে দলীয় সমৰ্থকক লগত লৈ মনোনয়ন দাখিল কৰিলে বিজেপিৰ প্ৰাৰ্থীগৰাকীয়ে মেঘালয়ৰ টুৰা সমষ্টিত মনোনয়ন পত্ৰ দাখিল কৰে আগাথা চাংমাই মনোনয়ন পত্ৰ দাখিল কৰি এন পি পি দলৰ প্ৰাৰ্থী চাংমাই সংবাদ মাধ্যমৰ আগত কয় যে এইবাৰ বিকাশৰ ভিত্তিত ভোটাৰ ৰাইজে ভোট দিব অভিলেখ সংখ্যক ভোটত জয়ী হোৱাৰ দাবী আগাথাৰ প্ৰধানমন্ত্ৰীৰ চৰকাৰী বাসগৃহ চৌহদৰ বাহিৰত প্ৰতিবাদ সাব্যস্ত কৰা আপৰ সমৰ্থকক আটক দিল্লী আৰক্ষীয়ে প্ৰতিবাদকাৰীসকলক আটক কৰি এখন বাছত উঠাই লৈ যায় দিল্লীৰ সুৰা কেলেংকাৰী গোচৰত কাৰাগাৰত থকা মুখ্যমন্ত্ৰী অৰবিন্দ কেজৰিৱালক মুক্তিৰ দাবী জনাই আপ সমৰ্থকে সাব্যস্ত কৰিছিল প্ৰতিবাদ হিমাচল প্ৰদেশৰ মাণ্ডি সমষ্টিৰ প্ৰাৰ্থীৰূপে অভিনেত্ৰী কংগনা ৰাণাৱতৰ নাম ঘোষণাৰ পিছতে দিল্লীত উপস্থিত হয় মঙলবাৰে বিজেপি দলৰ ৰাষ্ট্ৰীয় সভাপতি জে পি নাড্ডাক সাক্ষাৎ কৰিবৰ বাবে দিল্লীত উপস্থিত হয় অভিনেত্ৰী তথা প্ৰাৰ্থীগৰাকী গোৰখপুৰত হোলী খেলিলে মুখ্যমন্ত্ৰী যোগী আদিত্যনাথে গোৰখনাথ মন্দিৰত উপস্থিত হৈ সহস্ৰাধিক ভক্তৰ সৈতে একেলগে হোলী খেলিলে উত্তৰ প্ৰদেশৰ মুখ্যমন্ত্ৰীগৰাকী হোলীৰ আনন্দৰ মাজতে দিল্লীত চাঞ্চল্যকৰ হত্যাকাণ্ড পাঁচ আৰু তিনি বছৰীয়া সন্তানৰ মাতৃক নৃশংসভাৱে হত্যা স্বামীৰ নিহত মহিলাগৰাকীৰ নাম হৈছে আৰতি ভক্তবাৰপুৰৰ বলধাৱাৰ কলনী তীব্ৰ চাঞ্চল্য ধৃত হত্যাকাৰীটোৰ নাম হৈছে মঞ্জি দেশৰ নিউজ প্লেটফৰ্মত অধিক শক্তিশালী হৈছে মানি কণ্ট্ৰল দ্য ইকনমিক টাইমছক অতিক্ৰম কৰি সকলো ডিজিটেল প্লেটফৰ্মত লক্ষণীয়ভাৱে আগবাঢ়িছে মানি কণ্ট্ৰল 2024 চনৰ ফেব্ৰুৱাৰীত মানি কমক স্কৰ তথ্য অনুসৰি মানি কণ্ট্ৰলৰ সৰ্বাধিক একক পাঠকৰ সংখ্যা হৈছে 28.46 মিলিয়ন পেজ ভিউৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়িছে মানি কণ্ট্ৰল ফেব্ৰুৱাৰীত মানি কণ্ট্ৰলৰ পেজ ভিউ হ'ল 512 মিলিয়ন আৰু মানি কণ্ট্ৰলৰ পেজত পাঠকে সময় দিছে 667 মিলিয়ন মিনিট ইয়াৰ বিপৰীতে মানি কণ্ট্ৰলৰ নিকট প্ৰতিদ্বন্দ্বিতা ইকনমিক টাইমছ ডট কমৰ পেজ ভিউ হ'ল মাত্ৰ 179 মিলিয়ন উল্লেখযোগ্য যে মিডিয়া ব্যৱস্থাপনা আৰু বিজ্ঞাপনকাৰীসকলৰ বাবে গুৰুত্বপূৰ্ণ মাপকাঠি হৈছে ৱেবছাইটৰ পেজ ভিউ আৰু পাঠকে দিয়া সময় এই তথ্যই প্ৰতিপন্ন কৰিলে মানি কণ্ট্ৰলৰ ওপৰত পাঠকে দেখুওৱা বিশ্বাস আৰু আস্থা এই আস্থাৰ বাবে ইকনমিক টাইমছতকৈ মানি কণ্ট্ৰলক অধিক গুৰুত্ব দিছে পাঠকে ইফালে গুৰুত্বপূৰ্ণ ব্যৱসায়িক ব্ৰেকিং নিউজৰ ক্ষেত্ৰতো দেশৰ ভিতৰতে আগবাঢ়ি আছে মানি কণ্ট্ৰল মানি কণ্ট্ৰলে এতিয়া ব্যৱসায়িক নিউজৰ ক্ষেত্ৰতো দেশৰ উদ্যোগপতি কৰ্পৰেট খণ্ড আৰু ষ্টাৰ্টআপ ক্ষেত্ৰৰ বাবে হৈ পৰিছে নিৰ্ভৰযোগ্য আৰু ইয়াৰ লগতে সামৰিছো দ্ৰুত সংবাদ নমস্কাৰ।